আপোনালোকে চাই আছে ই নিউজ এনি স্টুডিওত মই দীপানিতা আৰু এই মুহূৰ্তত দিব ওলাইছো এক বিশেষ খবৰ পুনৰ সংকটত পৰিছে পলাতক বিজয় মালিয়া হুৰা সম্ৰাট বিজয় মালিয়াৰ বিখাল সম্পত্তি পুনৰ জব্দ কৰিছে আৰু আমি জনাই আছো এই মুহূৰ্তত ই নিউজ এনি দৰ্শকসকলক এই খবৰটি ঋণ লৈ পলাই ফুৰা বিজয় মালিয়া পুনৰ সংকটত পৰিছে বিগত 2016 চনতে ভাৰত এৰি পলায়ন কৰিছিল বিজয় মালিয়াই আৰু এনফৰ্চমেণ্ট ডাইৰেক্টৰেটে ফ্ৰান্সৰ পৰা জব্দ কৰিছে বিজয় মালিয়াৰ বিখাল সম্পত্তি জনাইছো এই মুহূৰ্তত এই খবৰটি ঋণ লৈ আদায় নিদি পলাই থকা সুৰা সম্ৰাট বিজয় মালিয়া পুনৰ হল ঠেকত পৰিছে এনফৰ্চমেণ্ট ডাইৰেক্টৰেটে ফ্ৰান্সৰ পৰা সুৰা সম্ৰাটৰ 16 লাখ ইউৰো অৰ্থাৎ ভাৰতীয় মূল্য অনুসৰি 14 কোটি টকাতকৈ অধিক পৰিমাণৰ সম্পত্তি বাজেয়াপ্ত কৰিছে এইখিনিতে উল্লেখ কৰিব লাগিব বৃহৎ পৰিমাণৰ ঋণ লৈ পৰিশোধ নকৰি পলাই থকা বিজয় মালিয়াক বিচাৰৰ বাবে ভাৰতলৈ ঘূৰাই অনাৰ বাবে দীৰ্ঘদিন ধৰি প্ৰচেষ্টা অব্যাহত ৰখা হৈছে আৰু মালিয়াই 9,000 কোটি টকাৰ ঋণ অনাদায়ৰ গোচৰত 2016 চনত পলায়ন কৰিছিল ভাৰতবৰ্ষ এৰি গৈছিল বিজয় মালিয়াই আৰু ইয়াৰ পাছৰে পৰা তেওঁ ব্ৰিটেইনতে আছে আৰু ব্ৰিটেইনৰ আদালতে মালিয়া দেশলৈ ঘূৰি যোৱাৰ নিৰ্দেশ প্ৰদান কৰিছে যদিও কিছু আইনী জটিলতাৰ বাবে তেওঁক ভাৰতে এতিয়াও ঘূৰাই আনিব পৰা নাই আমি জনাই আছো এই মুহূৰ্তত এই খবৰটি পলাতক বিজয় মালিয়া সুৰা সম্ৰাট বিজয় মালিয়া পুনৰ সংকটত পৰিছে আৰু এইবাৰ কেইবা কোটি টকা ইতিমধ্যে এনফৰ্চমেণ্ট ডাইৰেক্টৰেটে জব্দ কৰিছে বাজেয়াপ্ত কৰিছে ফ্ৰান্সতো সুৰা সম্ৰাটৰ বিশাল সম্পত্তি পুনৰবাৰ জনাইছো এনফৰ্চমেণ্ট ডাইৰেক্টৰেটৰ অনুৰোধৰ পাছত ফ্ৰান্স প্ৰশাসনে ফ্ৰান্সৰ 32 এভিনিউ ফ'ৰ্চত বিজয় মালিয়াৰ সম্পত্তি বাজেয়াপ্ত কৰিছে আৰু বাজেয়াপ্ত কৰা সম্পত্তিৰ পৰিমাণ প্ৰায় 14.5 কোটি টকা আৰু তদন্ত ধৰা পৰিছিল যে এক বৃহৎ পৰিমাণৰ ধন কিং ফিচাৰ বিমান সংস্থাৰ একাউণ্টৰ পৰা বিদেশলৈ প্ৰেৰণ কৰা হৈছিল আমি জনাই আছো এই মুহূৰ্তত এইবাৰ এক টুইটৰ জৰিয়তে এনফৰ্চমেণ্ট ডাইৰেক্টৰেটে সেই কথা সদৰি কৰিছে পুনৰ সুৰা সম্ৰাট বিজয় মালিয়া সংকটত পৰিছে কিয়নো জব্দ কৰা হৈছে বাজেয়াপ্ত কৰা হৈছে বিজয় মালিয়াৰ বিশাল সম্পত্তি কোটি টকাৰ সম্পত্তি ইতিমধ্যে বাজেয়াপ্ত কৰা হৈছে পুনৰবাৰ জনাইছো 2016 চনৰ মাৰ্চ মাহৰ পৰা ভাৰতবৰ্ষ এৰি পলায়ন কৰি আছিল আৰু তেতিয়াৰে পৰা ব্ৰিটেইনতে আছে বিজয় মালিয়া Thank you.